তেলাতকু কাহুত খুজি যাম ও কুলটা দা কুলটা দা রুবসু রুব এনেকা নকৰব মই আছো নহয় অল ভাল পাইছ নে অ অকমান আরাম পাইছো বেছৰি বৰানী জনিয়ে বা ভাল পাইছ নে নাই এ হ'ব ও আইও বৰানীয়ে ভাল পোৱাৰ কথা ইমান ভাবিব নালাগে জেলাকে কৈছে যেন ভাল নাপালে বৰানীক মালিছে কৰি দিব তেৰিকা তোমাৰ বিয়ামৰ পাটনাৰ কাৰণে তেনে কৈছো হেৰি মোৰ দায়িত্ব লবলৈ অহা মানুহ আপুনি কোন হে ইয়াত মোৰ দায়িত্ব লব পৰা মানুহ ঢেৰ আছে আৰু শুনক ইয়াত মোক তু বুলি ক'ব পৰা মানুহ আজিলৈকে জন্ম হোৱা নাই আৰু যদি কয় তেতিয়াহ'লে নকে মুখে সমান হ'ব যাওঁ ৰহক দেউতাহঁতেও যে কেনেকুৱা কেনেকুৱা মানুহবোৰক ঘৰ ভাড়ালৈ দিয়ে নহয় মানে যেতিয়া আহিবা এটা এটা মানুহ নহয় এটা এটা মডেল লগ পাবা অ মা মা ওহ মাৰ আকৌ গাটো বৰ বেছি বেয়া নেকি অ তই আহিলি মই আকৌ কোনোবা ভাড়াতীয়া অহা বুলি ভাবিছিলো ভাড়াতীয়াৰ বাহিৰে আৰু বেলেগ কথা চিন্তা কৰিলেহে অ দেউতা কি আৱৰ্জনা ধৰণৰ মানুহক ঘৰ ভাড়ালৈ দিছা অ কি গোন্ধ মিনিট গোন্ধ তই আহিয়ে গোন্ধ পালি মাৰে গোন্ধ পাই অথচ মই নাপাওঁ নাপাবাতো অকল ভাড়াৰ চিন্তাতে থাকা যে তই আহিলি ইয়াতে ৰলি যে আহা আকৌ ভিতৰলৈ অ মা তুমি ভাল পালানে ভাল মানে মোৰ ভালেই তাতো অকণমান বিষ হৈছিলো এতিয়া দৌৰা দৌৰি কৰি আছো নহয় ভাল মই আহিবি বুলি গম পাই মই ভাল ভাল মিঠাই কেইটামান আনি থৈছো আহ চাহ খাই অ দেউতা এই গেলাবোৰক কিন্তু ঘৰৰ পৰা উলিওৱা দেই নহ'লে কিন্তু থকা মুস্কিল হ'ব তই আহিয়ে পাই গলি নহয়নে মই কৈ আছো বুজিছ নাই নুশুনে মোৰ কথা নুশুনে মইহে পাওঁ বোলে তেওঁ বোলে নাপায় বুজিছ নাই সদায় তেওঁ আকৌ ক'ব সি চবৰে গুণ একে কাৰোবাৰ কম কাৰোবাৰ বেছি বুজিছ নাই একে গেলা যে এনেকৈ হাত দুখন দেখুৱাই দেখুৱাই কি কৈ থৈ গ'ল মই একো মাথা মুণ্ড নুবুজিলো কিন্তু কিন্তু এই গুণটো ক'ৰ পৰা আহিছে তার সোর্স তো মই বিচারিব লাগিব তার আগতে মই মাজনীর বস্তু বাহানি সামরিব লাগিব ভাইটি কোন ভালে গৈছিলা এই অলপ কামত ওলাই গৈছিলো হে ভন্টি অহা বুলি গম পালো মায়ে ফোন করলে কাম সাম বাদ দি গুছি আহিলো আচ্ছা তোমার ভন্টি নেকি অলপ দেরি আগতে যে আহিছে আপুনি দেখিলে মই আকৌ ভাড়াতীয়া বুলি ভাবিছিলো আপুনি সবকে ভাড়াতীয়া বুলি ভাবে হ'ব দিয়া গাড়ী কাগজ পত্ৰ আনিলা অ নালাগে নহয় তাৰমানে দেউতাই আই জি পিৰ লগত গোটেই কথা বতৰা পাতি মানে ক্লিয়াৰ হৈ আছে যে কাগজ পত্ৰ নহ'লেও হ'ব আৰু আই জি পিয়ে দেউতাক কৈছে এইবাৰ কোনোবা সৰু সুৰা পুলিচে কিবা প্ৰব্লেম দিলে ডাইৰেক্ট মোলৈ ফোন কৰি দিবি হয় নেকি ভাল কথা ভাল কথা আচ্ছা ভাইটি পটকৈ নিউ গুৱাহাটী ফালৰ পৰা আহোঁগৈ বোলা মোৰেইখনত আপুনি উঠিব জানো হ'ব একো নাই একো আছে তাৰমানে মই এতিয়া নোৱাৰিম জানেনে আৰু এনেও মোৰ এইখনত মই যাকে তাকে নুঠাওঁ লক্ষী বাইকটো এটা কাম কৰা 500 টকা তোমাৰ 500 টকা তেল ভৰাবা এইটোচোন কেওটাংকুলত কওঁ ছাৰ মুখেৰে হাত হাল বাই না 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 নালাগে বুজিছে কাৰণ আগতেও মোক এনেকৈ বহুতে কথা দিয়ে কিন্তু কথা নাৰাখে আৰে বিবেকানন্দ হাজৰিকা হয় এই 500 টকা তোমাৰ এই 500 টকা তেল ভৰাবা ৰ'বা একেবাৰে মই তোমাক তেল ভৰাওঁতেই দি দিম লৈ গ'ল যে নকলি নহয়তো বিশ্বাস হোৱা নাই আৰে মোৰ লগত ওলাবা কিমানবাৰ যাবা প্ৰত্যেকবাৰতে 500 টকা দিনটোত 3 বাৰ গ'লে 1500 টকা আৰে কিমান পেট্ৰল পাম্পৰ মালিক মোৰ লগত চিনাকি আছে এবাৰ গৈ তোমাক চিনাকি কৰি দিম পাছত তুমি বিনা পইচাত তেল ভৰাই থাকিব পাৰিবা চিয়'ৰ ক'ব লাগে ন আগতে সৌভাগ্যৰ পথ মুকলি হৈছে যেন লাগিছে আৰু উঠক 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 দাদা উঠক এইবিলাক কথা আগতে নকয় নেমেলে ইমান পেট্ৰল পাম্পৰ মালিক মোৰ পাছে পাছে ঘূৰি ফুৰে হয় নেকি মই এবাৰ ৰৈ দিয়া পাছত চাবা হে ৰাম বৰবাৰীৰ পৰা আহিব লাগিছিল এতিয়া এই বেটেৰী ৰিক্সা এখনত গ'লেও 10 টকা খৰচ হয় কি কৰা যায় এইবিলাক টেনচন নল'বা মোকো লৈ যোৱাচোন মাতষাৰ শুনাচোন লৈ গ'লোহেঁতেন এওঁ লগত আহিলে যে কিয় দেখা নাই এজন যে বহি আহিছে পিছফালে ক'ত লৈ যাম আপোনাক এইখনত দেখোন বহুত মানুহ যাব পাৰে 3 জন নধৰিব কি কথা কৈছে আপুনি
যত যাও অকলে ভাড়া লৈ যাও অকলে যাও বুঝিছে হেৰি এখন ভাড়া গাড়ী পাইছে নেকি মুনৰ স্কুটাৰ হয় নহয় নহয় বাইক আমি দুইজন নলে গলে লগা বন্ধু কি নহয় তোমাৰ দেউতাৰ লগত নলে গলে লগা বন্ধু নিয়ম মতে তেওঁ টাৱে বুলি মাতিব লাগে মোৰ স্বাস্থ্যটো ভাল কাৰণে আংকুল বুলি মাতে ন হয় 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 কথাটো হয় কিন্তু হেৰি আজি এওঁ আগতীয়াকৈ বুক কৰিলে মানে 1500 দি হা পিছলে লাগিলে এডভান্স দি বুক কৰি ল'ব তে আজিলৈ আহোঁ নেকি আহিছোঁ হা অলপ আঁতৰি দিয়ক হে ভগৱান এই ভগা স্কুটাৰখনত 1500 ভাড়া ইহঁত বলিয়া হ'ল নেকি তাতকৈ গাড়ী এখন ভাড়া কৰাহেঁতেন ভাল আছিল অ তাৰমানে মুনৰ কপাল ফুলিল অ এতিয়া কি কৰা যায় কেনেকৈ যাওঁ এই ৰবা এই ৰবা ৰবা দেউতাৰ কথা কৈ আৰু আদায় হ'বনে তই যোৱাৰ পিছত বুজিছ নাই মুনে বিয়াৰ নামত যিখনহে গণ্ডগোল কৰিলে তই দেখোন জানই আচ্ছা এইবিলাক কথা বাদ দে তই কচোন তহঁতৰ ঘৰৰ কথা ক তুমি যি দৰৱ দিছা কাম আৰু নহবনে হয়নে মই ভয়ে খাই আছিলো পাই কচোন ক কথা মোৰ ক শুনা ৰাতিপুৱা 8 বজাত উঠো তাৰপিছত তোৰ ডাইনিং টেবুলত চব ৰেডিয়ে থাকে তাৰপিছত 10 বজাত ব্ৰেকফাষ্ট কৰো 2 বজাত লাঞ্চ কৰো 5 বজাৰ লগে লগে আৰু ওচৰ মানুহ এজনীৰ লগত ধুনীয়াকে শ্বপিং কৰিবলৈ যাম নহলে কিবা এটা খাবলৈ বহু তাৰপিছত তোৰ ৰাতি হলেই আৰু টিভিটো অন কৰি যিমান চিৰিয়েল আছে চব চাই লওঁ আৰু বাকীখিনি থকা সময় ফেচবুক কৰো সেয়াই আৰু কি কলি তই তই তাত একো কাম নকৰ মানে একো নকৰাকে থাক মইতো তাত একদম মেম চাপ থাকা দি থাকো মোৰ দৰবে তেনেহলে কাম কৰিছে অ আৰু ওচৰৰ যিবোৰ মাইকী মানুহে এইবোৰ কথা জানে তোমাকতো দূৰৰ পৰাই বেজেনী মা বুলি সেৱা কৰে কি কৈছ সেয়া মই গাঁৱৰ পৰাহে আনি দিছিলো এ মই ফুটনিতে তুমি দিয়া বুলিয়ে কৈ দিলো আহিব কিন্তু দেই বোৱাৰীয়ে কেইজনীমান আহিব শাহুৱেকক বস কৰিব কাৰণে আৰু শাহুৱেক কেইজনীমানো আহিব মাৰৰ বেলেগ পৰিচয় দিবলৈ নাপালি হা বেজনীহে বনালিগে তাতেনো কি হ'ল তেওঁলোকেতো মোক সুধিছিলেও তুমি কিমান লোৱা বুলি মই কৈ দিলো যদি 1 বছৰৰ কোৰ্চ হয় তেতিয়াহ'লে 10,000 টকা আৰু যদি 2 বা 3 মাহৰ হয় তেতিয়াহ'লে 50,000 টকা ইমান টকা হেৰা মই গাঁৱৰ পৰা 51 টকা আৰু তামোল পাণ এটা দিহে আনিছিলো তুমি বুজি নোপোৱা অ যিবিলাক বস্তুৰ ডিমাণ্ড থাকে তাত টকা বঢ়াই ল'ব লাগে কিবা এটা কৰি ল'বা আৰু নহ'লে এটা কাম কৰিবা তুমি 50 টকা বা 100 টকাত আনিবা আৰু 1000-1000 টকাত বিক্ৰী কৰিবা তই কিন্তু বেষ্ট কথা জনা হলি দেই হা এতিয়াহে তোক কমলা হকা ধৰাৰ জীয়েক যেন লাগিছে আচ্ছা হ'ব আমি চাহ একাপ বনাই খাই লওঁগে বোলা মই আজি অকলশৰীয়া নহয় এই কলিতা পুলিচৰ লগত হাজাৰ হাজাৰ জনতা আজি ৰাজপথত ওলাইছি হেৰা শুনিছা ষড়যন্ত্ৰকাৰীক ফাঁচি দিয় কিডাল ফাঁচি দিবি তহঁতি মোক চিনি পোৱা নাই মোক ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট Teflon antiseptic liquid Harpic do you waspa Himalaya neem face wash Garnier Ecnomen everyday whitener aru Nihar Jasmine e kolita kinu chinta kori ase ami bhur asu no hoy mori goisu neki o ami bhur asu to tao sun apuna kone ki koribo pare te teri apnaloke kotha to bujha nai kya ki tv tulo manu hi mora manu hok jiat manu hok akai tate moi sarkari chakori kora manu চাকৰিটো যদি মোৰ খাই ফলৈ হেৰি কলিতা কি কথা কবলৈ আহিছে চাকৰি এটা দিবলৈ যিমান উজু খাবলৈ বহুত টান দেখা নাই কিছুমানে কেনেকৈ দুৰ্নীতি কৰি টকাৰ পাহাৰ গঢ়িছে কেইটাৰ চাকৰি গৈছে কথা কবলৈ আহিছে হিচাপ বিচাৰক চৰকাৰৰ ওচৰৰ পৰা তাৰপিছত কেইদিনমান বাট চাওক পুদে মূলে গোটেই সোপা পইচা উভতাই পাব গছ গজিয়া হৈ বহি থাকিব পাৰিব আজি কোনে চাছপেন কৰে চাম নহয় মোৰ হোম মিনিষ্টাৰৰ লগত ফিটিং আছে এটা এটা ফোনত সিজিল হৈ যাব আমাৰ হৈছে টেম্পৰৰি চাকৰি তাতে প্ৰাইভেট পঠিয়াই দিওঁ বুলি দিব পাৰে যেনেকৈ মোক জিমৰ পৰা লাত মাৰি ওলাই দিলে কিন্তু খাই দিয়ক আপোনাৰ হৈছে চৰকাৰী চাকৰি এনেকৈ পঠিয়াই দিওঁ বুলি দিব নোৱাৰি নহয় খাওক নাখাওঁ মই
তাকে এইটো কলিতা আমি আছো তো কলিতা পুলিশৰ ওপৰত অত্যাচাৰ নচলিব নচলিব ষড়যন্ত্ৰকাৰীক ফাঁচি দিয়ক ফাঁচি দিয়ক ফাঁচি দিয়ক মই আজি আবেগী হৈ গৈছো আবেগত মোৰ চকু পানী ওলাই বেগুচি মই আজি অকলশৰীয়া নহয় এই কলিতা পুলিশৰ লগত হাজাৰ হাজাৰ জনতা আজি ৰাজপথত ওলাইছি মই আজি কাকো ভয় নকৰো কাকো ভয় নকৰো মই আছো দহটালৈকে পাৰিম মই মাজনিশালৈকে থাকিব পাৰিম কেৱল যোগা এটা হলেই হ'ল ভাত পানী বনোৱা হৈ গ'ল সেইফেৰা কাম কেতিয়াবা আজি মোৰ মনটো বিৰাট ভাল লাগিছে আপোনালোকে মোৰ কাৰণে ৰাজপথত ওলাইছি ধৰ্ণা দিবৰ কাৰণে এতকৈ হুকুৰ কথা কিবা আছে আপোনালোকক মই বিমুখ নকৰোঁ এই হাতীমুৰা এই 500 টকা লৈ যা আৰু তই এটা ফুল লৈ আহিবি আৰু অলপ চানা লৈ আহিবি তাকাক নাচাওঁ মই আজি আমাৰ এই শক্তি স্থায়ী হ'ব লাগিব স্থায়ী মানে এই ফেভিকুইকৰ নিচিনা নেলায় আৰু দেৰি নকৰে ভাল কিলো ব্ৰইলাৰ লৈ আনিম পাই কচম এতে যে আৰু কেজি ব্ৰইলাৰ না বাকী কি আনবি এই আধা কিলো আনিম দিয় যা যি আনবি মুঠতে আজি চেলিব্ৰেশ্যন হ'ব চেলিব্ৰেশ্যন আহিব চেলিব্ৰেশ্যন চেলিব্ৰেশ্যন কলিতা পুলিচ জিন্দাবাদ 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 কলিতা পুলিচৰ ওপৰত অত্যাচাৰ নচলিব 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 ষড়যন্ত্ৰকাৰীসকলক ফাঁচি দিয়ক ফাঁচি আজি মোৰ মন্ত্ৰী মন্ত্ৰী লাগিছে হেৰা শুনিছা ষড়যন্ত্ৰকাৰীক ফাঁচি দিয় কিডাল ফাঁচি দিবি তহঁতি মোক চিনি পোৱা নাই মোক হেৰা থানালৈ ফোন এটা কৰাচোন এতিয়াই পুলিচ ফৰ্চত আনি ৰাম ধুলাই দিয়াই দিওঁ হয়নে ফৌজ পঠিয়াব মোৰ চাকৰি যাব 144 ধাৰা ভংগ বুলিও ক'ব নোৱাৰো মানুহ চাৰিটাহে তোমাৰ দ্বাৰা একোডাল নহ'ব তোমাৰ ড্ৰেছটো মহে পিন্ধি থাকিব লাগিব খবৰদাৰ সেই ভুল নকৰিব এবাৰ ৰিক্সাত ফ্ৰীকে ফুৰিবলৈ ড্ৰেছযোৰ পিন্ধি কি কৰিছিল আৰু এটা কথা এই ল'ৰাকেইটাক মোৰ ওচৰলৈ কেলে পঠিয়াই আছে কথা নাই বতৰা নাই পইচা দিয়ক এনেই পইচাবোৰ খৰচ কৰিলে এতিয়া ক'ৰ পৰা দিয়ে দিব মই ক'ৰ পৰা দিম কলিতাটোৱে টকা 5,000 দিয়া হ'লে ধাৰটো মাৰিব পাৰিলোহেঁতেন এইবাৰ কিন্তু একো উল্টা পুল্টা নকৰিব দেই এইবাৰ যদি কিবা ঘটনা হবলৈ হয় মই কিন্তু সঁচাকৈয়ে চাকৰি এৰি গাঁৱৰ ঘৰলৈ যামগৈ সঁচাকৈ জানি যাব কিন্তু মাইকী মানুহ চব বৰ ভয়াতোৰ দেই হেৰা হে তোমাৰ দ্বাৰা একোডাল নহ'ব এই কলিতাটোৰ পৰা কিবা এটা উলিয়াব পৰা হ'লে ফোন তাকে কৰি চোৱা যাওক ফোনটো ক'ত থাকিল পাৰ্টি না হে মনে মনে হা কাকতি দে শুনিলি মোৰ মুখেদি ভাত উলিয়াই দিব আজি আমাৰ কি গম পাইছ নে নাই কেও টাংকুল আৰু বৰদাই মোক জিন্দাবাদ বুলি কৈছি মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত তেৰি তেৰি হ'ল দেখিছে না তাত দেখা দেখি নাই কাকতি দে শুনিলি মোৰ মুখেদি ভাত উলিয়াই দিব আজি আমাৰ কি গম পাইছ নে নাই কেও টাংকুল আৰু বৰদাই মোক
জিন্দাবাদ বলে কুছি মোর কারণে কোনবা জিন্দাবাদ বলে কোয়া মানু আছে না পৃথিবী তেওলোকে মোর কারণে জিন্দাবাদ কুছি ইমান ভাল লাগছি মোর মনত হাওক আই গেছি এই কারণে মাতা পাত্তি দিছো না ঠিকই আছে কিন্তু ময়ো এটা হলুখুরা পার্টি পাও আত্তে তুমি কি চিন্তা করছো হ্যাঁ তোমাকো হাবাটা দি দিম কি নয় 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 তোমার পার্টি হলো বেলেগ হবো আকো চিন্তা করবে না লাগে তোমাক মই ধুনিয়া পার্টি দিম এই হাতিম মুড়া তোরে দেখা দেখি না দেখছ না সেইজনে পাহৰি বাটতে সব খাই পেলোৱা নাইতো ও মন হব পাৰে তাৰ যিটো জলস জিয়ান চেহেৰা সি ৰাস্তাতে গোটেই খাই ফেলব পাৰে আৰু কোন বাচ্ছি সি মাছি আন পাওঁ কি মাৰিব লাগিব হেল্ল' হা কোনে কৈছা কি যা নেদাও যা কি কৰা কৰবি কি কলি এক লাখৰ পৰা যায় তই এতিয়া পঞ্চাছত আছা পঞ্চাছ হাজাৰ যা নেদাও কি কৰা কৰবি দমা চুচিছি যা কি বিশ হাজাৰ তোৰ ইমান অকাত বিশুক লাগি নামলি বিশ টকাও মই নেদাও মোৰ লগত হাজাৰ হাজাৰ মানুহ আছে বেকো কি বুলি ভাবিছা কি কোনবে তই তই কাক কথা কৈছ তোক কি লাগে আই জি পিক ফোন কৰি তোক এনেকুৱাকে ফালি পেলাম নহয় তই গমেই নাপামি কত আছ হেল্ল' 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 মাল বনেহি এনেই নকয় নহয় মাইকী মানুহবোৰ আপদৰ বস্তু বুলি মই ভাড়াঘৰ দিলে প্ৰথম আহিয়ে গম পাইছিলো এই মালিকডাল বৰ সুবিধাজনক বস্তু নহয় কথাই পাতি আই জি পি আই জি পি কৰি থাকিব হেৰা এফালে আহা শুনিছা নে নাই কি হ'ল সময়ত আকৌ ভাতকেইটা নহলে আপুনিহে হুলস্থুলখন লগাব খবৰ কৰিছিলা নে নাই সেইডাল তোমাতকৈ কিমান ওপৰত হেৰি বহুত ওপৰত মই হিচাপ কৰিলেও হিচাপ উলিয়াব নোৱাৰো নহয় কাৰ মূৰটো কৰি আছা হেৰা অকণমান ওপৰলৈ যাব নোৱাৰা নেকি দেখা নাই লোকে ফৰেষ্ট গাৰ্ডৰ পৰা ডাঙৰ অফিচাৰ হ'ল কোটি কোটি টকা জেপত সোমোৱালে আকৌ নিজেই অফিচাৰ হৈ নব্বৈ এশটা গড় মাৰিলে তুমি কিয় নোৱাৰিবা মেট্ৰিক পাছ নহয় জানো তাৰমানে মই আই জি পি হ'ব লাগে হেৰি আপুনি যিবোৰ চিন্তা কৰিছে কোনোবা দিনা এই পিন্ধা কাপোৰযোৰো খুলিব লাগিব হেৰা মাইকী মানুহৰ সুবিধা ল'ব নাজানিলে কেনেকৈ হ'ব শুনা মোৰ ফাইনেল কথা তুমি আই জি পি নে কি সেইডাল হ'বই লাগিব এই ভাড়াঘৰটোলৈ আহি হাবিলদাৰৰ ভেলু নাইকিয়া কৰি পেলালে আৰু ভাড়াঘৰ বিচাৰি পালে এইটো কোনো কামৰ মানুহ নহয় যোৱা ঘৈণীয়েক এজনী বিয়া পাতা নাই নহয় পইচা ঘটা মেচিন এটাহে পাতিলে বিয়াৰ আগতে কি ফাঁকি এছ বি আই ব্ৰাঞ্চৰ ইন্সপেক্টৰ চি আই ডি আহিহে গম পালোঁ বাম দালালি কৰে বুলি ইফালে আকৌ মই আই জি পি হ'ব লাগে ঘৰৰ কিছু কথা শুনা বিৱৰণ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াই সে ধ্যান হটানে ৱালে মচ্ছৰো কো কৰে ফটক সে ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়ালে ছুপাৰ ভেষ্ট মল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিভেল সো কিসমিস বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হারপিক টু ইউ ভেসপা হিমালয়া নিম ফেস ওয়াশ কার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।